নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো আমি আপোনালোকৰ বাবে আজি এটা গুৰুত্বপূৰ্ণ তথ্য দিবলৈ লৈছো যেহেতু আপোনালোক সকলোৱে জানে যে অৰুণোদয় টুৰ কাপকাজ ইতিমধ্যে আৰম্ভ হৈছে এতিয়া এই অৰুণোদয় আঁচনিখনৰ যেহেতু বিস্তৃতি ঘটোৱা হৈছে আৰু আঁচনিখনত কিছুমান নতুন বিষয়বস্তু সংযোজন কৰা হৈছে সেই কথাখিনি আপোনালোকে ইতিমধ্যে মুখেৰে শুনি আছে কিন্তু সৰকাৰীভাৱে গাইডলাইনছখন নিশ্চয় আপোনালোকে পোৱা নাই এতিয়া সৰকাৰী গাইডলাইনছখন যেতিয়া আপোনাৰ হাতত থাকিব তেতিয়া আপুনি অৰুণোদয় আঁচনি সম্পৰ্কত সবিশেষ তথ্যখিনি লাভ কৰিব পাৰিব আৰু যিকোনো সময়ত আপুনি যদি প্ৰিভেন্ট কৰিবলগীয়া হয় অৰ্থাৎ অৰুণোদয় আঁচনিৰ ধন পাব নলগীয়াই পাইছে বা যিসকলে পাব লাগে সেইসকলে পোৱা নাই বা অৰুণোদয় আঁচনিৰ ধনৰ ক্ষেত্ৰত কিবা খেলিমেলি হৈছে তেতিয়াহলে আপোনালোকে এই গাইডলাইনছখন অনুসৰণ কৰি প্ৰটেষ্ট কৰিব পাৰে গতিকে সৰকাৰীভাৱে যিখন গাইডলাইনছ ইতিমধ্যে আউট হৈছে সেই গাইডলাইনছখন মই আপোনালোকৰ বাবে লৈ আহিছো আৰু চাওক এই গাইডলাইনছখনৰ মতে নতুনকৈ যিসকল অন্তৰ্ভুক্ত হ'ব এই আঁচনিৰ অধীনত তেওঁলোকে নতুনকৈ বেনিফিচিয়াৰী হিচাপে স্বীকৃতি পাব এতিয়া এই অৰুণোদয় আঁচনিখনৰ মূল শ্লোগানটোৱে আছিল যে ওৱান ফেমিলি ওৱান স্কিম অৰ্থাৎ এটা পৰিয়াল আৰু এখন আঁচনি এই আঁচনিৰ লগত ইতিমধ্যে বহুবোৰ নতুন বিষয়বস্তু সংযোজন কৰা হৈছে অষ্টাদশ মুকুতাৰ উন্নয়নী মালাৰ অন্তৰ্ভুক্ত আছিল অৰুণোদয় আঁচনিখন আৰু আঁচনিখন 2020-21 চনত ফাইনেন্স মিনিষ্টাৰে এনাউন্স কৰিছিল এই আঁচনিখনৰ মূল কথাটোৱে হ'ল যে আঁচনিখনত কি হৈছে যিসকল বেনিফিচিয়াৰী থাকিব তেওঁলোকে ডিবিটি সিস্টেমত ধন লাভ কৰিব অৰ্থাৎ ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ সিস্টেমত তেওঁলোকে ধন লাভ কৰিব অৰ্থাৎ এই ধন বিচাৰি তেওঁলোক কোনো স্থানলৈ যাব নালাগে কোনো মানুহৰ সহায় ল'ব নালাগে তেওঁলোকৰ একাউণ্টত চৰকাৰে পঠোৱা ধন পোনপটীয়াকৈ সোমাব এতিয়া এই আঁচনিখনে বিশেষকৈ কেইটামান নিৰ্দিষ্ট শব্দক ইয়াত সংজ্ঞাবদ্ধ কৰিছে সেই শব্দখিনি হ'ল হাউছহোল্ড মানে কি মানে কোনখন হাউছহোল্ডে এই আঁচনিৰ অন্তৰ্ভুক্ত হ'ব হাউছহোল্ড মানে হ'ল পৰিয়াল সেই পৰিয়ালটো এই আঁচনিৰ অন্তৰ্ভুক্ত হ'ব বা এই আঁচনিয়ে সেইটো পৰিয়াল বুলি কৈছে যিটো পৰিয়ালে একেলগে খোৱা মেলা কৰে তেওঁলোকৰ কিচেন এটা হয় মানে পাকঘৰ যাৰ এটা তেওঁলোক হৈছে এটা হাউছহোল্ড গতিকে সেই হাউছহোল্ডৰ যিজন এডাল্ট ফিমেল মেম্বাৰ সেই ফিমেল মেম্বাৰ মানে যিগৰাকী মহিলা প্ৰাপ্তবয়স্ক যিগৰাকী মহিলা যিগৰাকী বয়স 18 বছৰতকৈ বেছি সেইগৰাকী মহিলাৰ নামতে এই আঁচনি ধন লাভ কৰিব আৰু ইয়াত ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ এটো এটা ইয়াত ডিফাইন কৰিছে ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰৰ সিস্টেমত কি হৈছে বেনিফিচিয়াৰীসকলে নিজৰ একাউণ্টত ধন লাভ কৰিব 2.1 অৰুণোদয় আঁচনিখন যেতিয়া আৰম্ভ হৈছিল তেতিয়াৰে এইকেইটা ডেফিনিশ্যন এতিয়া ইয়াত নতুনকৈ দুটা ডেফিনিশ্যন সংযুক্ত কৰা হৈছে তেওঁলোক হ'ল দিব্যাংগজন অৰ্থাৎ যিসকলক চৰকাৰীভাৱে দিব্যাংগ হিচাপে চাৰ্টিফাইড কৰা হৈছে তেওঁলোককো এবাৰ এই আঁচনি অন্তৰ্ভুক্ত কৰা হৈছে লগতে ডৱাৰ্ফ অৰ এলাইং ফ্ৰম চেৰিবেল পালসি থালাছেমিয়া হোমোফিলিয়া বা লেপ্ৰচি অটিজম স্পেক্ট্ৰাম ডিসঅৰ্ডাৰ এইকেইটা সুখত যদি কোনোবা ভুগি আছে তেতিয়াহ'লে তেওঁলোককো কি কৰা হৈছে এইবাৰ এই আঁচনিত অন্তৰ্ভুক্ত কৰা হৈছে অৰ্থাৎ তেওঁলোককো আঁচনিত সংজ্ঞাবদ্ধ কৰা হৈছে ইয়াৰ পাছত চাওক ডিস্ট্ৰিবিউশন অফ টাৰ্গেট কিমান যেহেতু অৰুণোদয় আঁচনিৰ জৰিয়তে চৰকাৰে 27.61 লাখ বেনিফিচিয়াৰী সৃষ্টি কৰাৰ পৰিকল্পনা গ্ৰহণ কৰিছে আৰু অৰুণোদয় 1.0 ইতিমধ্যে 17.07 লাখক এই আঁচনি অন্তৰ্ভুক্ত কৰা হ'ল আৰু পৰৱৰ্তী পৰ্যায়ত অৰ্থাৎ অৰুণোদয় 2.0 আণ্ডাৰত 10.57 লাখ বেনিফিচিয়াৰী এই আঁচনি অন্তৰ্ভুক্ত হ'ব গতিকে আপোনালোকে যদি এই আঁচনিৰ ধন ইতিমধ্যে লাভ কৰা নাই তেতিয়াহ'লে আপোনালোকে এই আঁচনিৰ সুবিধা পাব নেকি সেই সম্পৰ্কত জানিবলৈ ভিডিঅ'টো চাই থাকক এতিয়া চাওক এই আঁচনিৰ জৰিয়তে আপুনি কি লাভ কৰিব অৰ্থাৎ এই আঁচনিৰ জৰিয়তে আপুনি লাভ কৰিব 1250 টকা মাহে আৰু টাৰ্গেট বেনিফিচিয়াৰীজখিনি আপোনালোকে চাই লওক অৰ্থাৎ কোনখিনিক ইয়াৰ টাৰ্গেট কৰা হৈছে মানে কোনসকল ব্যক্তি এই আঁচনি অন্তৰ্ভুক্ত হ'ব সেইটো ইয়াত সিগনিফাই কৰা হৈছে প্ৰথমেই আহিলে ফিমেল এবভ দ্য এজ অফ 18 ইয়াৰ্ছ 18 বছৰৰ ওপৰত যিসকল মহিলা তেওঁলোকে পাব ট্ৰান্সজেন্ডাৰ অৰ্থাৎ যিসকল তৃতীয় লিংগৰ ব্যক্তি তেওঁলোকে পাব নেক্সট আহিলে দিব্যাংগজন ইৰেস্পেক্টিভ অফ দেয়াৰ জেন্ডাৰ এতিয়া যিসকল দিব্যাংগ ব্যক্তি সেইসকলৰ ক্ষেত্ৰত জেন্ডাৰ কথাটো নাহে গতিকে দিব্যাংগ হ'লে তেওঁ এই আঁচনিৰ অন্তৰ্ভুক্ত হ'ব নেক্সট আহিলে অল দ্য এক্সিষ্টিং বেনিফিচিয়াৰীজ অফ দীনদয়াল দিব্যাংগজন পেঞ্চন আঁচনি এণ্ড ইন্দিৰা মিৰি ইউনিভাৰ্চেল উইডো পেঞ্চন স্কিম অৰ্থাৎ দিব্যাংগজন পেঞ্চন আঁচনি যিসকল অন্তৰ্ভুক্ত আছিলে লগতে ইন্দিৰা মিৰি ইউনিভাৰ্চেল উইডো পেঞ্চন যিসকলে পাইছিলে তেখেতসকলো এই আঁচনি অন্তৰ্ভুক্ত হ'ব অৰ্থাৎ অৰুণোদয় 2.0 টাৰ্গেট বেনিফিচিয়াৰী এইসকলক কৰিছে নেক্সট আহিলে ইনক্লুজন ক্ৰাইটেৰিয়া এতিয়া ইয়াত অন্তৰ্ভুক্ত হ'বলৈ কি কি বৈশিষ্ট্য থাকিব লাগিব ক্ৰাইটেৰিয়া কি লাগিব চাওক
এপ্লিকেণ্ট শুড বি এ পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম অসমৰ তেওঁ বাসিন্দা স্থায়ী বাসিন্দা হ'বই লাগিব নেক্সট আহিলে এপ্লিকেণ্ট শুড বি প্ৰেজেণ্টলি ৰেচিডেণ্ট ইন আছাম তেওঁ বৰ্তমানো কি হৈছে অসমৰ বাসিন্দা হ'ব লাগিব মানে অসমত থাকিব লাগিব এনি ওৱান অফ দ্য ফলোইং তলৰখিনি আপোনালোকে চাই লওক কম্পজিট হাউচ হোল্ড ইনকাম শুড বি লেছ দেন ইণ্ডিয়ান ৰুপিজ 2 লাখ পাৰ এনাম যিসকলৰ ইনকাম 2 লাখ টকাৰ তলত তেওঁলোক এই আঁচনি অন্তৰ্ভুক্ত হ'ব নেক্সট আহিলে হাউচ হোল্ড হেভিং এনি মেম্বাৰ হু ইজ ড্ৰপড অৰ এলাইং ফ্ৰম চেৰিবেল পালচি এটচেট্ৰা সেইসকল এই আঁচনি অন্তৰ্ভুক্ত হ'ব নেক্সট আহিলে এক্সিষ্টিং বেনিফিচাৰী অফ দীনদয়াল দিব্যাংগজন পেঞ্চন আঁচনি এণ্ড ইন্দিৰা মিৰি পেঞ্চন আঁচনি এই দুইখন আঁচনিৰ আণ্ডাৰত মানে দিব্যাংগজন দীনদয়াল পেঞ্চন আঁচনি আৰু ইন্দিৰা মিৰি আঁচনিৰ আণ্ডাৰত যিসকল বেনিফিচাৰী আছিলে তেখেতসকল অট'মেটিকেলি এই অৰুণোদয় আঁচনি অন্তৰ্ভুক্ত হ'ব এতিয়া এক্সক্লুজন ক্ৰাইটেৰিয়াখিনি আপোনালোকে জানক যিহেতু ইনক্লুজন ক্ৰাইটেৰিয়া মানে অন্তৰ্ভুক্তিকৰণৰ বৈশিষ্ট্যখিনি আপোনালোকে গম পাইছে কিন্তু তাতোতকৈও গুৰুত্বপূৰ্ণ হ'ল যে ইয়াত বহিষ্কৃত কাক কৰা হৈছে মানে এই আঁচনিত কোন কোন সোমাব নোৱাৰিব সেই কথাটো আপোনালোকে জানি থওক যিটো সময়ত আপোনালোকে এই কথাখিনি জানিলে যিকোনো ধৰণৰ পৰিস্থিতিত উত্তৰ দিবলৈ সহজ হ'ব এতিয়া চাওক প্ৰথম কথা হ'ল ফৰ্মাৰ এণ্ড কাৰেণ্ট মেম্বাৰ্ছ অফ পাৰ্লিয়ামেণ্ট মেম্বাৰ অফ লেজিছলেটিভ এছেম্বলি অৰ্থাৎ যদি কোনোবা MP বা কোনোবা MLA আছে তেওঁলোক এই আঁচনি অন্তৰ্ভুক্ত নহ'ব বৰ্তমানৰে হওক বা আগতে হৈ যোৱাই হওক নেক্সট আহিলে কাৰেণ্ট মেম্বাৰ্ছ অফ পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যন বৰ্তমান যিসকল পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যনৰ মেম্বাৰ হয় তেওঁলোক এই আঁচনিৰ ভিতৰত নপৰিব লগতে আৰবান লোকেল বডিজ এণ্ড অট'নমাছ কাউন্সিল এই গোটেইকেইটা অনুষ্ঠানৰ লগত বৰ্তমান যিসকল জড়িত আছে বা দায়িত্বত আছে তেওঁলোক এই আঁচনি অন্তৰ্ভুক্ত নহ'ব কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেতিয়া ভাষণত এই গাইডলাইন্সখিনি কৈছিলে তাত তেখেতে এটা কথা কৈছিলে ফৰ্মাৰ যিসকল এতিয়া যিসকল পঞ্চায়তৰ আগৰ মেম্বাৰ আছিলে বা প্ৰেচিডেণ্ট আছিলে তেওঁলোকৰ যদি আৰ্থিক অৱস্থা বেয়া আগৰ ক্ৰাইটেৰিয়াখিনিত পৰে তেতিয়াহ'লে তেওঁলোক কিন্তু অৰুণোদয় আঁচনি অন্তৰ্ভুক্ত হ'ব ঠিক আছে নেক্সট আহিলে হাউচ হোল্ড উইথ এনি মেম্বাৰ ছাৰ্ভিং অৰ হেভিং ছাৰ্ভ এজ এ এমপ্লয়ী আণ্ডাৰ অফিচাৰ ইন এনি গভৰ্ণমেণ্ট মিনিষ্ট্ৰী ডিপাৰ্টমেণ্ট এটচেট্ৰা এতিয়া যদি চৰকাৰৰ যিকোনো মন্ত্ৰালয়ত বা ডিপাৰ্টমেণ্টত যদি কাৰোবাৰ চাকৰি আছে ঘৰখনৰ কোনো এজন সদস্যৰ যদি চাকৰি আছে তেওঁলোকে যদি খোৱা বোৱা একেলগে কৰে তেতিয়াহ'লে সেই পৰিয়ালটোৰ কি হৈছে অৰুণোদয় আঁচনি অন্তৰ্ভুক্ত নহ'ব নেক্সট আহিলে ডক্টৰছ ইঞ্জিনিয়াৰ লয়াৰ্ছ চাৰ্টাৰ্ড একাউণ্টছ আৰ্কিটেক্ট এডভোকেটছ এণ্ড ৰেজিষ্টাৰ্ড গভৰ্ণমেণ্ট কণ্ট্ৰেক্টৰ্ছ এই সকলো কি হৈছে এই আঁচনি অন্তৰ্ভুক্ত নহ'ব নেক্সট হ'ল হাউচ হোল্ড হেভিং ইণ্ডিভিজুৱেল হু পেইড ইনকাম টেক্স ইন দ্য প্ৰিভিয়াছ এছেছমেণ্ট ইয়েৰ অৰ্থাৎ আগৰ বছৰটোত যিসকলে ইনকাম টেক্স দিছে অৰ্থাৎ আয়কৰ যিসকলে পৰিশোধ কৰিছে তেওঁলোকো এই আঁচনি অন্তৰ্ভুক্ত নহ'ব নেক্সট আহিলে ফাৰ্মাৰ ফেমিলিজ হুইচ ওন মোৰ দেন 15 বিঘাছ অফ এগ্ৰিকালচাৰ লেণ্ড অৰ এণ্ড 1 বিঘা অৰ মোৰ ৰেচিডেঞ্চিয়েল লেণ্ড ইন এ ৰুৰেল এৰিয়া অৰ্থাৎ গ্ৰাম্য অঞ্চলত যিসকলৰ 15 বিঘাতকৈ অধিক খেতি মাটি আছে আৰু লগতে তেওঁলোকে 1 বিঘাতকৈ যদি তেওঁলোকৰ যিখন ঘৰৰ বাৰী ৰেচিডেঞ্চিয়েল যিটো লেণ্ড সেইটো যদি 1 বিঘাতকৈ বেছি তেওঁলোকো এই আঁচনি অন্তৰ্ভুক্ত নহ'ব নেক্সট আহিলে হাউচ হোল্ড অ'নিং 1.5 কঠা অৰ মোৰ লেণ্ড ইন কামৰূপ মেট্ৰত যদি 1.5 কঠাৰ ওপৰত আছে তেতিয়া তেওঁলোকো এই আঁচনি অন্তৰ্ভুক্ত নহ'ব আৰু 3 কঠাকৈ যদি বেছি আৰবান এৰিয়াত মাটি আছে তেওঁলোকো এই আঁচনি অন্তৰ্ভুক্ত নহ'ব নেক্সট আহিলে হাউচ হোল্ড অ'নিং মটৰাইজ 4 হুইলাৰ যিসকলৰ 4চকীয়া বাহন আছে তেওঁলোকো এই আঁচনিৰ অন্তৰ্ভুক্ত নহ'ব ট্ৰেক্টৰকে আদি কৰি হাউচ হোল্ড হেভিং এনি গভৰ্ণমেণ্ট পেঞ্চন চৰকাৰী পেঞ্চন পোৱা সকলো এই আঁচনিৰ অন্তৰ্ভুক্ত নহ'ব নেক্সট আহিলে হাউচ হোল্ড অ'নিং এয়াৰ কণ্ডিশ্যনাৰ থকা সকলো এই আঁচনি অন্তৰ্ভুক্ত নহ'ব গতিকে আপোনালোকে এতিয়া নিশ্চয় গম পাইছে কোনসকলক এই আঁচনিৰ পৰা বহিষ্কৃত কৰা হৈছে নেক্সট আহিলে প্ৰায়ৰিটি ক্ৰাইটেৰিয়া কোনে কোনে পাব চাওক বিশেষকৈ অগ্ৰাধিকাৰ বেচিছত ইয়াত এইবাৰ অৰুণোদয় আঁচনিত অন্তৰ্ভুক্তিকৰণৰ কথা কোৱা হৈছে গতিকে উইডো যিসকল বিধৱা বা ডিভোৰ্চ ফিমেল আছে বা আনমেৰিড ফিমেল আছে যদি তেওঁলোক 45 ইয়াৰ্ছৰ ওপৰত আনমেৰিড সকলৰ কথা কোৱা হৈছে তেওঁলোকক অগ্ৰাধিকাৰ বেচিছত দিয়া হ'ব অৰুণোদয় আঁচনিৰ সুবিধা নেক্সট আহিলে ডিজাৰ্টেড ওমেন লিভিং ইন অল্ড এজ হোমত যদি কোনোবা মহিলা আছে তেওঁলোককো অগ্ৰাধিকাৰ ভিত্তিত দিয়া হ'ব আৰু অল্ড এজ হোমত কোনোবা পুৰুষো থাকে তেতিয়াহ'লে তেওঁ কি হৈছে অৰুণোদয় আঁচনিৰ সুবিধা পাব আৰু নেক্সট আহিলে ডেষ্টিটিউট লিভিং অন এলাৰ্মছ যিসকল নিৰাশ্ৰয় তেওঁলোকক অগ্ৰাধিকাৰ দিয়া হৈছে এনি স্পেচিয়েলিটি এবুল মেম্বাৰ অফ দ্য হাউচ হোল্ড যিখন ঘৰত বিভিন্ন ধৰণৰ স্পেচিয়েলিটি এবুল অৰ্থাৎ যিসকল কি হৈছে অক্ষম বিশেষভাৱে অক্ষম তেখেতসকলক অগ্ৰাধিকাৰ দিয়া হ'ব হাউচ হোল্ড উইথ ন' এডাল্ট মেম্বাৰ বিটুইন দ্য 16 to 59 ইয়াৰ্ছ যদি
কোনো ধৰণৰ মুৰব্বী নাথাকে 16 বছৰৰ পৰা 59 বছৰৰ ভিতৰত যদি এডাল মেম্বাৰ্ছ নথকা এটা পৰিয়াল থাকে সেই পৰিয়ালটোকো অগ্ৰাধিকাৰ দিব লাগিব ফিমেল হেডেড হাউচ হোল্ড উইথ নো এডাল্ট মেল মেম্বাৰ্ছ বিটুইন দ্য এজেছ 16 to 59 years তেওঁ পাব এতিয়া 16 পৰা 59 বছৰৰ ভিতৰত যদি এটা পৰিয়ালত কোনো ধৰণৰ মেল মেম্বাৰ নাথাকে তেতিয়াহ'লে ফিমেল যিগৰাকী মহিলা থাকিব তেওঁ এই সুবিধা আগতে পাব লাগে হাউচ হোল্ড উইদাউট শেল্টাৰ অৰ নট হেভিং এ পকা হাউচ এতিয়া চাওক আগতে পকা হাউচক ইয়াত অন্তৰ্ভুক্ত কৰা নাছিলে কিন্তু এইবাৰ পকা ঘৰ থাকিলেও সেই ব্যক্তি কি হৈছে অৰুণোদয় আঁচনিৰ অন্তৰ্ভুক্ত হ'ব কিন্তু প্ৰথমতে কি হয় কেঁচা ঘৰ থকা সকলক অগ্ৰাধিকাৰ দিব লাগিব নেক্সট আহিলে ভিকটিমছ অফ হিউমেন ট্ৰেফিকিং অৰ ৰেপ এনি এজ ৰেকৰ্ডেড এনি গভৰ্ণমেণ্ট ৰেকৰ্ড সেই সকলো পাব এতিয়া চাওক যিকোনো ধৰণৰ মহিলা যদি বিভিন্ন নিৰ্যাতনৰ সন্মুখীন হৈছে ধৰ্ষণৰ দৰে ঘটনাৰ সন্মুখীন হৈছে যদি গভৰ্ণমেণ্ট কেছটো ৰেজিষ্টাৰ্ড হৈছে আৰু তেওঁ যদি 18 বছৰ তলতো হয় তেতিয়াও সেই মহিলাগৰাকী কি হৈছে অৰুণোদয় আঁচনি ধন দিয়া হ'ব কিন্তু তেওঁৰ নামটো ইয়াত কি হৈছে উজ্জ্বল ৰখা হ'ব ইমপ্লিমেণ্ট ষ্ট্ৰাকচাৰৰ ওপৰতো ইয়াত যথেষ্টখিনি দিয়া হৈছে এতিয়া চাওক DLMC গঠন কৰিব লাগিব অৰ্থাৎ ডিষ্ট্ৰিক্ট লেভেল মনিটৰিং কমিটি থাকিব সেই কমিটিত কোন কোন থাকিব আপোনালোকে জানি লওক যেতিয়া আপোনালোকে অৰুণোদয় আঁচনিৰ যিকোনো বিষয় জানিব খোজে তেতিয়া সেই কমিটিখনত কোন কোন থাকে সেই কথাটো আপোনালোকে জানিলে নিশ্চয় সহজে তথ্যখিনি লাভ কৰিব পাৰিব প্ৰথমতে চাওক ডেপুটি কমিশনাৰ থাকিব চেয়াৰপাৰসন হিচাপে অল MPs অফ দ্য ডিষ্ট্ৰিক্টৰ সকলো MP থাকিব মেম্বাৰ হিচাপে চিফ এক্সিকিউটিভ মেম্বাৰ থাকিব 5th শিডিউল ডিষ্ট্ৰিক্ট মেম্বাৰ আৰু অল MLA অফ দ্য ডিষ্ট্ৰিক্ট সকলো ডিষ্ট্ৰিক্টৰ মেম্বাৰ সকলো MLA কি হৈছে মেম্বাৰ হিচাপে থাকিব ডিষ্ট্ৰিক্ট ডেভেলপমেণ্ট কমিশনাৰ থাকিব তেওঁ মেম্বাৰ সেক্ৰেটাৰী আৰু ADC ডেভেলপমেণ্ট মেম্বাৰ থাকিব নেক্সট আহিলে CEO থাকিব জিলা পৰিষদৰ মেম্বাৰ থাকিব 3 মেম্বাৰ্ছ টু দ্য নমিনেটেড বাই দ্য ষ্টেট গভৰ্ণমেণ্ট আৰু 3জন মেম্বাৰক কি হয় চৰকাৰে নিৰ্বাচন কৰি অন্তৰ্ভুক্ত কৰিব গতিকে এই যিখন কমিটি DLMC এখন গুৰুত্বপূৰ্ণ কমিটি হ'ব এই কমিটিখনৰ মতে কি হৈছে সকলোৱে এই অৰুণোদয় আঁচনি ধন লাভ কৰিব পাৰিব 2.0ত কি হৈছে কোন কোন অন্তৰ্ভুক্ত হ'ব সেই কথাটো প্ৰথমতে কিন্তু গাঁও সভা পাতি তাত ঠিক কৰি ল'ব লাগিব ঠিক কৰাৰ পাছত গাঁও পঞ্চায়তত প্ৰথমতে নামখিনি লিষ্টেড কৰিব লাগিব তাৰ পাছত সেই কমিটিখনে ডিষ্ট্ৰিক্ট কমিটি যিখন থাকিব সেই কমিটিখনে সেইখিনি সিলেকশ্যন কৰিব আৰু সিলেকশ্যন কৰাৰ পাছত অনলাইন বা অফলাইন আপোনালোকে এপ্লাই কৰিব পাৰে এতিয়া ডিটেইল এপ্লিকেশ্যন ফৰ্মখন যেতিয়া আপোনালোকে কৰিব তেতিয়া আপোনালোকক কি লাগিব সেইটো চাই লওক EPIC লাগিব আধাৰ কাৰ্ড লাগিব মোবাইল নম্বৰ লাগিব আৰু এটা কথা আপোনালোকে সদায় মনত ৰাখিব বেংকৰ যিখিনি তথ্যপাতি দিয়ে এই তথ্যপাতিখিনি আপোনালোকে সম্পূৰ্ণ শুদ্ধকৈ দিবলৈ চেষ্টা কৰিব এটা 20 ফেব্ৰুৱাৰীৰ ভিতৰত ডিটেইল এপ্লিকেশ্যন ফৰ্মখন দিব লাগিব 20 ফেব্ৰুৱাৰী হ'ল অৰুণোদয় 2 ফৰ্ম ফিলআপৰ লাষ্ট ডেট 20 ফেব্ৰুৱাৰীৰ ভিতৰত আপোনালোকৰ এপ্লিকেশ্যন ফৰ্ম সাবমিট হ'ব লাগিব এইখিনি হ'ল অৰুণোদয় আঁচনিৰ মূল কথা এতিয়া এনুৱেলি যেহেতু ৰেক্টিফিকেশ্যন হ'ব মিন্স ইয়াত বছৰেকীয়া কি হৈছে মনিটৰিং হৈ থাকিব আৰু সেই মনিটৰিঙৰ ওপৰত যদি কোনোবাই অৰুণোদয় আঁচনিৰ আণ্ডাৰত থকা কোনোবা পৰিয়াল ওপৰৰ যিখিনি ক্ৰাইটেৰিয়া সেই ক্ৰাইটেৰিয়াখিনি বাহিৰলৈ গৈছে অৰ্থাৎ কোনোবাই চাকৰি পাইছে বা কোনোবাই ইনকাম টেক্স দিব পৰা হৈছে তেতিয়া এই আঁচনিৰ পৰা তেওঁ নিজে নিজে বাহিৰ হ'ব লাগিব নহ'লে তেওঁক এই আঁচনিৰ পৰা বাহিৰ কৰি দিয়া হ'ব গতিকে এইখিনিয়ে হ'ল এই অৰুণোদয় 2.0ৰ মূল কথা যদি আপোনালোকে এতিয়াও এই আঁচনিৰ অন্তৰ্ভুক্ত হোৱা নাই যদি হোৱাৰ সকলো যোগ্যতা আপোনাৰ আছে তেতিয়াহ'লে আপোনালোকৰ অঞ্চলত গাঁও সভা অনুষ্ঠিত হৈছে নে নাই সেই কথাটো প্ৰথমতে লক্ষ্য কৰক আৰু আপোনালোকৰ যি পঞ্চায়তৰ মেম্বাৰ আছে সেই মেম্বাৰৰ লগত কথা পাতক যাতে লিষ্টত আপোনাৰ নামটো ভৰ্তি হয় যেহেতু লিষ্টেড হোৱাৰ পাছতহে ইয়াত ফৰ্মৰ কথা আহিব আজি ভিডিঅ'টোত আমি এইখিনি তথ্য আপোনালোকলৈ আগবঢ়াইছোঁ যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব ধন্যবাদ